Hello everyone, নমস্কাৰ, গুড মৰ্নিং, কি খবৰ সকলোৰে আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু আজি এটি খুবেই ইন্টাৰেষ্টিং ভিডিঅ' লৈ আহিছোঁ আৰু আপোনালোকে নিশ্চয় গম পাইছে আজি মই মোৰ এটি হাতৰ কাম আপোনালোকলৈ আগবঢ়াম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মই আঁকিম বুলি ভাবিছোঁ বটলটোত মই অলপ ডিজাইন কৰিম বুলি ভাবিছোঁ DIY হয় ঘৰতে ডেকোৰেট কৰি থব পাৰে আপোনালোকে এই ধৰণে আৰু আজি মই আঁকিম ডট পেইন্টিং বটল আৰ্ট আপোনালোকে দেখিবলৈ পাব সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব নিশ্চয় আপোনালোকে ভাল পাব আৰু মোৰ লগত আছে এয়া এক্ৰিলিক কালাৰ পেইণ্ট এটো নতুনকৈ আনিছিলোঁ আপোনালোকক মই দেখুৱাইছোঁ আগৰ ভিডিঅ'ত আৰু যেহেতু আনিছোঁ সেইকাৰণে ভাবিছোঁ অকমান ছবি আঁকো অলপ ডিজাইন কৰোঁ ঘৰত সজাবলৈ ভাবিছোঁ বটল আৰ্ট কৰোঁ গতিকে বলক আৰম্ভ কৰোঁ সো এইকেইটা ইয়াত ধুনীয়াকৈ কালাৰ আছে ব্লু গ্ৰীণ ব্লেক দেন হোৱাইট yellow and red এইকেইটা এতিয়া মই ইউজ কৰিম আৰু ইয়াত মই লৈছোঁ এটা সৰু কাচৰ বটল এইটো টমেটো সসৰ বটল হয় ভালদৰে ধুই লৈছোঁ সফাকৈ শুকুৱাই লৈছোঁ ধুই পেলাই আৰু ইয়াত মই লৈছোঁ এডাল পেন্সিল এটা কলম আৰু এয়া হৈছে ইয়াৰবাড আৰু টুথপিক এইকেইটা বস্তু মই ব্যৱহাৰ কৰিম কালাৰ কৰিবলৈ গতিকে আহক আজি আৰম্ভ কৰোঁ
এই ধৰণে মই আঁকি ল'লোঁ। আপোনালোকে দেখিছেই, মই যিমান পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এই ধৰণে এটা এটাকৈ ডট দি দি বেলেগ বেলেগ কালাৰ ব্যৱহাৰ কৰি আমি এই ডট পেইণ্টিং কৰিব পাৰোঁ বটল আৰ্ট। আৰু এতিয়া বাকী খালী ঠাইখিনি পূৰণ কৰিম, চাৰিওফালে লগাই দিম। আৰু এইটো বায়ে ডিজাইন কৰিছে, এইটো ভাল লাগিছে, ধুনীয়াকৈ কৰিছে। ৰংটো কৰাৰ পিছত অলপ সময় শুকাবলৈ থৈ দিব। মোৰ ডট পেইণ্টিং কমপ্লিট হৈ গ'ল আৰু এইয়া চাওক কমপ্লিট ডিজাইনটো। আপোনালোকক মই যিমানখিনি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু এইটো হৈছে ফাইনেল লুক। লাষ্টৰখিনি ইমান নেদেখুৱালোঁ কাৰণ একেই হয় ডিজাইনটো, ডট দি দি আমি এই ধৰণে আঁকিব পাৰোঁ। আৰু ডিজাইনটো নিজৰ পচন্দ মতে আপোনালোকে দিব পাৰে যদি এই ধৰণে আঁকিব বিচাৰে। ডিজাইনটো বা কালাৰ কম্বিনেশ্যন সেয়া নিজৰ ওপৰত কথা, যেনেকৈ যোনে বিচাৰে। মই এই ধৰণে আঁকিলোঁ আৰু মোৰ কিন্তু ভালে লাগিছে। আপোনালোকৰ কেনেকুৱা লাগিছে জনাব। এতিয়া ইয়াতে আমি সজাই থ'ব পাৰিম আৰু দুয়োফালে মই বেলেগ বেলেগ ডিজাইন দিবলৈ চেষ্টা কৰিছোঁ। আৰু এটা এইটো প্ৰায়ে ডিজাইনটো দিছে এই ধৰণে, জাষ্ট ডট ডট দিছে আৰু কালাৰফুল, এইটোও ভাল লাগিছে। আৰু এটা মই ডিজাইন কৰিছোঁ এয়া, কিন্তু এইটো ইনকমপ্লিট হৈ আছে আৰু এইখিনি মই ভিডিঅ' ৰেকৰ্ড নকৰিলোঁ, ৰেকৰ্ড কৰা নহ'ল, তাৰ বাবে চৰি। আৰু বাকী এই দুটা ছাইড বাকী আছে, এই দুটা ছাইড মই নেক্সট ভিডিঅ'ত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এয়া এই তিনিটা ডিজাইন মই আজি কমপ্লিট কৰিছোঁ আৰু আশা কৰিছোঁ আপোনালোকে ভাল পালে। কেনেকুৱা পাইছে জনাব নিশ্চয় কমেণ্ট কৰি। ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, লাইক শ্বেয়াৰ কৰিব, যিমান পাৰে শ্বেয়াৰ কৰিব। আৰু যিসকলে নতুনকৈ চাই আছে আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰিব। গতিকে বাই বাই।